আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আৰু বিৰোধী ঐক্য মঞ্চ অসম আমি পাঁচটা পৰ্যায়ৰ প্ৰথম পৰ্যায়ৰ যিটো আমাৰ অসমত লোকসভা নিৰ্বাচন তাৰ বাবে আজি আমাৰ যোৰহাটত আমাৰ লোকসভাৰ উপদলপতি আমাৰ দলৰ আৰু বৰ্তমানৰ সাংসদ শ্ৰীযুত গৌৰৱ গগৈ ডাঙৰীয়াই আজি মনোনয়ন পত্ৰ দাখিল কৰিব। মই আমাৰ দলপতি শ্ৰীযুত দেৱবৰ শইকীয়া ডাঙৰীয়া, আমাৰ মাননীয় বিধায়ক শ্ৰীযুত অখিল গগৈ ডাঙৰীয়া, আমাৰ বিধানসভাৰ উপদলপতি শ্ৰীযুত ৰকিবুল হুছেইন ডাঙৰীয়া, আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰাক্তন সভাপতি তথা অসম চাহ মজদুৰ কংগ্ৰেছৰ সভাপতি পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া, আমাৰ প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক ৰামান্না বৰুৱা ডাঙৰীয়া প্ৰমুখ্যে আমি সকলোৱে আজি গৌৰৱ গগৈ ডাঙৰীয়াক নমিনেশ্যন দাখিলৰ সময়ছোৱাত সংগ দিবৰ কাৰণে আমি যোৰহাটলৈ আহিছোঁ। আৰু এই যোৰহাটত গৌৰৱ গগৈ ডাঙৰীয়াই নমিনেশ্যন দাখিল কৰাৰ পাছতে আমাৰ অখিল গগৈ ডাঙৰীয়া ডিব্ৰুগড়লৈ যাবগৈ। আমাৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰীণ গগৈ ডাঙৰীয়াইও আজি নমিনেশ্যন দাখিল কৰিব। আমাৰ প্ৰদেশ কংগ্ৰেছৰ কোষাধ্যক্ষ ডক্টৰ হেমহৰি পেগু অখিল গগৈ ডাঙৰীয়াৰ লগত ডিব্ৰুগড় যাব। আৰু আমি আমি বাকীকেইজন আমি গৌৰৱ গগৈ ডাঙৰীয়াক ডি চি কাৰ্যালয়ত থৈ পেলাই আমি গোলাঘাটলৈ যাম। আজি ডেৰটামান বজাত আমাৰ দলৰ অন্য এগৰাকী প্ৰাৰ্থী আমাৰ প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা ৰজিনা তিৰ্কী ডাঙৰীয়ানেও আজি কাজিৰঙা সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰিব। কালিলৈ আমি লখিমপুৰত উদয় শংকৰ ডাঙৰ হাজৰিকা ডাঙৰীয়াৰ সৈতে তেখেতৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰিম। তালৈ আমাৰ গোটেইকেইজন নেতাই যাব বুলি আমি চিন্তা কৰি আছোঁ। ইতিমধ্যে আমি প্ৰেমলাল গঞ্জু ডাঙৰীয়া আমাৰ শোণিতপুৰৰ প্ৰাৰ্থী, আমি যোৱা 22 তাৰিখে মই আৰু ৰকিবুল হুছেইন ডাঙৰীয়া আছিলোঁ। প্ৰেমলাল গঞ্জু ডাঙৰীয়া ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰিছে। আমি অসম কংগ্ৰেছ কমিটিয়ে তথা আমাৰ বিৰোধী ঐক্য মঞ্চৰ নেতাসকলে আমি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত আমি অসমৰ তথা উজনি অসমৰ ৰাইজৰ সন্মুখত আমি ৰাজ্যখনৰ কিছুমান জ্বলন্ত সমস্যাক লৈ সময় আৰু সুযোগ বুজি আলোচনা কৰি আছোঁ। বিভিন্ন সভা সমিতিত আমি এই নিৰ্বাচনটোৰ মুখ্য বিষয় হিচাপে লৈছোঁ ৰাজ্যখনৰ জ্বলন্ত সমস্যা। আৰু এটা কথা মই নিশ্চয় দলৰ সভাপতি হিচাপে আৰু বিৰোধী ঐক্য মঞ্চৰ সভাপতি হিচাপে ক'ব লাগিব, যোৰহাটৰ ৰাইজেও নিশ্চয় এই কথাত মোৰ একমত হ'ব, আপোনালোক সাংবাদিক বন্ধুসকলেও নিশ্চয় একমত হ'ব যে কংগ্ৰেছ দলে আমি যিখন তালিকা অসমৰ মানুহৰ সন্মুখত দিছোঁ প্ৰাৰ্থীসকলৰ নাম, সকলো স্তৰৰ ৰাইজে কৈছে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটি আৰু বিৰোধী ঐক্য মঞ্চই এখন ভাল তালিকা, ভাল প্ৰাৰ্থী এইবাৰ প্ৰক্ষেপ কৰিছে। দুই এজন ব্যক্তিয়ে প্ৰাৰ্থিত্ব নোপোৱাৰ কাৰণে এসময়ত ময়ো 4 বাৰ প্ৰাৰ্থিত্ব পোৱা নাছিলোঁ, তেতিয়া মোৰো বহুত দুখ লাগিছিলে। দুখ কৰি পেলাই কেইবাদিনো ঘৰত সোমাই আছিলোঁ, এনেকুৱা হৈছিলে, মোৰো হৈছিলে প্ৰাৰ্থিত্বৰ পৰা। কাৰণ উপযুক্ততাৰ ক্ষেত্ৰত যদি তোলাচনী জোখা যায়, আমাৰ 80 গৰাকী প্ৰাৰ্থী যি আছিলে আমি কাকোৱে বাদ দি চলিব নোৱাৰোঁ। কিন্তু যেতিয়া চূড়ান্ত সিদ্ধান্ত ল'বলগীয়া হয় কাৰোবাক নহয় 80জনক আমি দিব নোৱাৰোঁ, আমি 13জনক দিছোঁ। এখন ছিট আমি ডিব্ৰুগড়, আমি বিৰোধী ঐক্য মঞ্চৰ নেতা আমাৰ সাধাৰণ সম্পাদক লুৰীণ গগৈ ডাঙৰীয়াক এৰি দিছোঁ। প্ৰাৰ্থী তালিকাৰ ক্ষেত্ৰত অসমৰ সংবাদ মাধ্যম মানে একেবাৰে শীৰ্ষতম যিসকল আমাৰ অসমৰ সংবাদ শিৰোমণি আছে তেখেতসকলেও কৈছে যে তালিকাখন ভাল হৈছে। আৰু যোৰহাটৰ ৰাইজৰ মই সভাপতি হিচাপে আৰু দেৱব্ৰত শইকীয়া ডাঙৰীয়া বিৰোধী দলপতি হিচাপে আমাৰ দুজনৰ ওপৰত যোৱা 6 মাহ ধৰি এটা হেঁচা আছিলে যে যোৰহাটৰ প্ৰাৰ্থীজন দলে চিন্তা কৰি পেলাই দিব লাগে। আৰু যিদিনাখন গৌৰৱ গগৈ ডাঙৰীয়াই প্ৰাৰ্থিত্ব লৈ পেলাই যোৰহাট লোকসভা সমষ্টিত প্ৰৱেশ কৰিছিলে, আমাৰ যিটো পূৰ্বানুমান আছিলে যোৰহাটক লৈ সেই পূৰ্বানুমান ভুল বুলি প্ৰমাণিত হৈছিলে।
আমি ভাবিছিলোঁ এটা সাধাৰণ স্বাগতম, এটা সাধাৰণ স্বাগতম আমাৰ দলৰ নেতা কৰ্মীসকলে গৌৰৱ গগৈ ডাঙৰীয়াক দিব, যিটো গতানুগতিকভাৱে হয়। কিন্তু আমি দেখিছিলোঁ, আপোনালোকেও দেখিছিলে, যে ৰাইজে হিলদোল ভাঙি ওলাই আহিছিলে। মোক প্ৰথম ফোনটো আহিছিলে তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাৰ পৰা, কাৰণ প্ৰথম প্ৰগ্ৰেম আছিলে তিতাবৰত। তাৰপিছত ফোন আহিছিলে দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ পৰা। সেইদিনাখন যেতিয়া আহি পাইছে এঘণ্টাৰ ভিতৰত, মই দুটা টেলিফোন পাইছিলোঁ। এটা তিতাবৰৰ বিধায়কৰ প্ৰথম ফোন, আৱেগিকভাৱে দুইজন নেতাই মোক ফোন কৰিছিলে যে আমি আশা কৰাতকৈ তিনিগুণ মানুহ ওলাই আহিছে, আমি যিটো ভাবিছিলোঁ তাতকৈ তিনিগুণ বেছি মানুহ ওলাই আহিছে। আজি মই মাজুলী হৈ পাৰ হৈ আহিছোঁ, মাজুলী হৈ পাৰ হৈ আহোঁতে তাৰ নেতাসকলক মই লগ পাইছিলোঁ ঘাটত। তেখেতসকলে কৈছে যে আমাক আপুনি বচাই দিলে, অসম কংগ্ৰেছে আমাক বচাই দিলে, আমাৰ কষ্ট কমি গ'ল গৌৰৱ গগৈ ডাঙৰীয়া প্ৰাৰ্থী হোৱাৰ কাৰণে। মোক কৈছে যে আমি 400খন মটৰচাইকেল যোগাৰ কৰিছিলোঁ আমাৰ দলৰ ফালৰ পৰা, ইয়াতে আছে তেওঁলোক দুজনমান আমাৰ মাজুলীৰ নেতা। আমি 400খন মটৰচাইকেল যোগাৰ কৰিছিলোঁ দলৰ ফালৰ পৰা, অৰ্গেনাইজ কৰিছিলোঁ গৌৰৱ গগৈ ডাঙৰীয়াক আদৰণি জনাবৰ কাৰণে। কিন্তু আমি 1000তকৈ বেছি মটৰচাইকেলক পাছত আমি গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত চিনাকি কৰি দিবলগীয়া হ'ল, যিটো কাৰণে আমাৰ প্ৰগ্ৰেম বহুত দীঘলীয়া হ'ল। এইখিনি মই অসমৰ মুখ্যমন্ত্ৰী যেনেকৈ সাজি সাজি যেতিয়া যি মন যায় তাকে কয় তেনেকৈ কোৱা নাই। অসমৰ সংবাদ মাধ্যম সাক্ষী, আপোনালোক সাক্ষী, যোৰহাটৰ পৰিস্থিতি কেনেকুৱা হৈ আছে আপোনালোকে নিজে সকলো প্ৰত্যক্ষ কৰি আছে, আৰু আপোনালোকেও নিৰপেক্ষভাৱে অসমৰ ৰাইজক প্ৰকৃত প্ৰতিচ্ছবি দেখাই আছে। মই তাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। মই আগতেও কৈছিলোঁ যে গৌৰৱ গগৈ ইজ ফেচ অফ আসাম, গৌৰৱ গগৈ ইজ ফেচ অফ আসাম, ভইচ অফ নৰ্থ ইষ্ট, এন ইমাৰ্জিং লিডাৰ অফ ইণ্ডিয়া। আমাৰ অসমৰ আৰু এখন মুখ ভাৰতবৰ্ষত চলে, যিখন মুখেদি কিছুমান এনেকুৱা কথা ওলায় যে ৰাহুল গান্ধীৰ DNA পৰীক্ষা কৰিব লাগিব, আৰু এখন মুখ আমি দিল্লীত পঠিয়াইছোঁ অসমৰ পৰা, যিজন ব্যক্তিয়ে ৰাজহাড় পোন কৰি বুকু ফিন্দাই প্ৰধানমন্ত্ৰীৰ চকুত চকুত হৈ জনগণৰ কণ্ঠ হিচাপে নিজক সংসদৰ মজিয়াত শক্তিশালীভাৱে প্ৰতিষ্ঠা কৰিছে, সেয়া কেৱল অসম নহয় সমগ্ৰ দেশ সাক্ষী হৈ আছে। সেই গৌৰৱ গগৈ ডাঙৰীয়াক আজি মই দলৰ সভাপতি হিচাপে যোৰহাটবাসী ৰাইজৰ শ্ৰীচৰণত মই চমজাই দিছোঁ। আৰু যোৰহাট অসমৰ সাংস্কৃতিক প্ৰাণকেন্দ্ৰ, যোৰহাট উজনি অসমৰ শিক্ষাৰ প্ৰাণকেন্দ্ৰ। আমাৰ আগৰ দুটা প্ৰজন্ম এনেকুৱা কোনো ব্যক্তি নাই যোনে যোৰহাট JB কলেজলৈ নহাকৈ গ্ৰেজুৱেশ্যন ল'ব পাৰিছিল। যোৰহাট ইঞ্জিনিয়াৰিং কলেজ, যোৰহাট JB কলেজ, যোৰহাট এগ্ৰিকালচাৰ কলেজ, সমগ্ৰ উজনি অসমক, ডিব্ৰুগড় মেডিকেল কলেজক বাদ দি, যোৰহাটে এটা শৈক্ষিক নেতৃত্ব বহন কৰি আহিছে, সাংস্কৃতিক নেতৃত্ব বহন কৰি আহিছে, আৰু ৰাজনৈতিক নেতৃত্ব বহন কৰি আহিছে। অসমৰ ৰাজনৈতিক জীৱনৰ দুজন ইতিহাসে পাহৰিব নোৱাৰা জীৱন কিংবদন্তী, স্বৰ্গীয় হিতেশ্বৰ শইকীয়া দেৱ আৰু স্বৰ্গীয় তৰুণ গগৈদেৱৰ যি ৰাজনৈতিক অৱদান, সেই দুজন বিজয় হেন্দিক ডাঙৰীয়া দেশৰ ৰাজনীতিত যি ৰাজনৈতিক সামাজিক অৰ্থনৈতিক অৱদান, সেই তিনিগৰাকী ব্যক্তিয়ে অসমীয়া জাতীয় জীৱনলৈ যি বৰঙণি আগবঢ়োৱাৰ সুযোগ পালে, সেই বৰঙণি জনোৱাৰ সুযোগ কোনে দিলে? যোৰহাট সংসদীয় সমষ্টি ৰাইজে দিলে, শিৱসাগৰ ৰাইজে দিলে। দেৱেশ্বৰ শৰ্মা ডাঙৰীয়াৰ যিটো ভূমিকা আছিলে, দেৱেশ্বৰ শৰ্মাদেৱৰ যিটো ঐতিহাসিক ভূমিকা অসমীয়া জাতীয় জীৱনক সংকটকালত সন্মুখৰ পৰা নেতৃত্ব দিয়াত, ককা নীলমণি ফুকনৰ যিটো জাতীয় জীৱনলৈ ভূমিকা, জাতীয় জীৱনৰ সংকটকালীন সময়ত জাতিক দিক নিৰ্দেশনা দিয়াত, সেই যোৰহাটবাসীয়ে কেৱল প্ৰবঞ্চনা, প্ৰতাৰণা আৰু প্ৰলোভনৰ ৰাজনীতিৰে শীৰ্ষত আৰোহণ কৰা,
হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক কেবল নয় যাটবাসীক মই নতশিরে প্রার্থনা জানাইছো যে যাটবাসী রাইজর হয়ে যুব প্রজন্মর হয়ে মহিলাসকলর হয়ে চা শ্রমিকসকলর হয়ে জাতি জনজাতি উপজাতি অনুসূচিত জাতি সকলজন ব্যক্তির হয়ে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার মিথ্যাচারের বিরুদ্ধেও যাটবাসী এটা ঐতিহাসিক বার্তা 4 জুনত দিবলে সক্ষম হব এই মোৰ দৃঢ় বিশ্বাস। অখিল গগৈ ডাঙরিয়াক মই ধন্যবাদ দিম। আমার দেববত শইকীয়া ডাঙরিয়া আরামনি পাই কৈছিলে যে গৌরব গগৈ আমাক যাটত লাগে, আরামনি পাক কই থাকা মানুষজন দেববত শইকীয়া ডাঙরিয়া। অখিল গগৈ ডাঙরিয়াক মই বেয়া পাইছিল, এদিন টেলিফোনত কৈছিল যে আপুনি যি কয় মনে মনে মোক কবছন, জিতেন্দ্র সিং ডাঙরিয়াক কব, আমার মিটিংত কব, টিভিত কিয় কয় গৌরব গগৈ লাগিব বলে। এনেকে মই অখিল গগৈ ডাঙরিয়াক এদিন কৈছিল, কিন্তু মোর হুঁয়ে বায়ে বহি থাকা দুই ঘাটোয়াল স্যারে মোক বারে বারে পরামর্শ দিছিল যে তুমি পলিটিক্যাল ব্লান্ডার কৰিবলৈ নাযাবা। রকিবুল হোসেন ডাঙরিয়া মোক কৈছিল যে উজনিত আমি যুঁজিব লাগিব গৌরব সন্মুখত লৈ। আজি আমি সেই কাম করবলে সক্ষম হয়েছ, এতিয়া আমার হাতত আমার দায়িত্ব আমি পালন করছো, আর মোৰ দৃঢ় বিশ্বাস যে যাটে নেতৃত্ব দিছে আজি নহয়, আজি নহয় স্বাধীনতা সংগ্রামের সময়পরা যাটে নেতৃত্ব বহন করার জ্বলন্ত ইতিহাস আছে, আর সেই ইতিহাসের পুনরাবৃত্তি করার স্বার্থত সংসদের মজিয়াত আমি বিচাৰো যে যাটে উত্তর পূর্বাঞ্চলক নেতৃত্ব দিয়ক। প্রধানমন্ত্রী ডাঙরিয়া টুইট করেছে আজি দুদিনমানের আগতে, এই দুখন যে যুদ্ধ লাগি আছে কান্ট্রি দুখন কি নাম, রাশিয়া, ইউক্রেন আর রাশিয়ার যুদ্ধ ভাঙিবর কারণে প্রধানমন্ত্রী ডাঙরিয়াক রাশিয়ার রাষ্ট্রপতিয়ে ফোন করা বলে নরেন্দ্র মোদী ডাঙরিয়ায় টুইট করেছে। তখন বোলে ইলেকশন শেষ হওয়ার পিছত তখন রাশিয়ালে যাব লাগবে যুদ্ধ কাজিয়া ভাঙিবর কারণে। কিন্তু মণিপুরত যেতিয়া গোষ্ঠী সংঘর্ষ হয়েছিল হয়ে আছে সে হয়েছিল আরম্ভণি, সেই কাজিয়া ভাঙিবর কারণে কিন্তু নরেন্দ্র মোদী ডাঙরিয়া সময় নেপালে, আমার গৌরব গগৈ ডাঙরিয়ায় সেই কাজিয়া ভাঙিবর কারণে সূত্র দিছিল লোকসভার মজিয়াত, থিওরি দিছিল গৌরব গগৈ ডাঙরিয়ায়। আর মোদী ডাঙরিয়ায় এটা রাশিয়া ইউক্রেনের কাজিয়া ভাঙিবলে যাব, আজিলেকে মণিপুরে আইবলে সময় নেপালে। সেখানে বন্ধু সকল মই মূলত এইখিনি কথাই কম বলে আইছিল। আমার বিজেপির যিজন প্রার্থী ইউনিভার্সিটিত মই যেতিয়া জিএস আছিল ডিব্রুগড় ইউনিভার্সিটিত মোৰ পিছতে তেওঁ জিএস হয়েছিল, মোৰ ভাই, কিন্তু লোকসভার মজিয়াত মোৰ দুজন ভাই ভিতর মই কোনজনক বিচাৰিব লাগিব, লোকসভার মজিয়াত মোৰ কোনজন ভাইয়ে মোৰ জাতিক প্রতিনিধিত্ব করব, লোকসভার মজিয়াত মোৰ কোনজন ভাইয়ে মোৰ অসমৰ সমস্যার কারণে সাবলীল শক্তিশালীভাবে সরকারের দৃষ্টি নিবন্ধ করব পাৰিব। কোনোবাই কৈছে যে ভাল ইংলিশ কলে ভাল হিন্দী কলে অসমীয়ায় ভোট নিদিয়ে, কোনোবাই কৈছে, মই জানিব বিচাৰিছো যে এনেকুৱা সিদ্ধান্ত অসমীয়া জাতির আছে নেকি যে ভাল ইংলিশ কোৱাটো অপরাধ, ভাল হিন্দী জনাটো অপরাধ হয়? লোকসভার মজিয়াত আমার অসমীয়া ভাষাটো ভাষণ দিব পাৰি, কিন্তু লোকসভার মজিয়াত হেমবৰুৱা ডাঙৰীয়াটো অসমীয়াত কোৱা নাছিল, লোকসভার মজিয়াতটো দিনেশ গোস্বামী ডাঙৰীয়া অসমীয়াত কোৱা নাছিল, তেতিয়াটো কোনেও কোৱা নাছিল যে হেমবৰুৱা ডাঙৰীয়াই ভাল হিন্দী ভাল ইংলিছ কলে নহব, দিনেশ গোস্বামী ডাঙৰীয়াই ভাল হিন্দী ভাল ইংৰাজী কলে নহব। আমি দুজন ভাই মাজত লোকসভালে কাক পঠিয়াব লাগিব, এই বিচক্ষণ রাজনৈতিক সিদ্ধান্ত যাটৰ প্রত্যেকজন সচেতন ভোটারে শুদ্ধভাবে যে লব এইটো আমি নিশ্চিত। আপুনি অহা
মই প্ৰতিক্ৰিয়া দিয়াৰ আগতে মই কম, মই জানোৱেই আপোনালোকে সুধিব বুলি, মই এটা কবিতা লাচিত বৰফুকন নামৰ এটা কবিতাৰ এটা কলি আপোনালোকক কৈ দিছো। মই আপুনি সুধিছে নাই, আপুনি অকণমান দেৰি ৰুৱক, মই আপুনি সুধিছে মই উত্তৰটো দি লওঁ, সন্তুষ্ট নহ'লে আপুনি আকৌ সুধিব। এটা কবিতা লাচিত বৰফুকনে, লাচিত বৰফুকন বুলি আছিলে, স্বদেশ পূজাৰ মন্দিৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, সিনো কি বুজিব হে বীৰ তোমাৰ ৰণৰ ডুমডুম ভাষা। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ, মোক অকণমান সময় দিব, কাৰণ তেখেতে দুদিন একেৰাহে কৈ আছে, মই এবাৰে ক'ম, কাৰণ মোৰ সময়ো নাই ইমান, মই চাৰিওফালে ঘূৰি আছোঁ, আৰু কালি কি কয় দৌল উৎসৱ, সেইকাৰণে মই প্ৰেছ মিট কৰা নাছিলোঁ, হেলিকপ্টাৰো নাই য'তে ত'তে গৈ ৰ'বলৈ, ল'ম বাৰু হেলিকপ্টাৰ এখন, কিন্তু মই আপোনালোকক কেইটামান কথা ক'ব বিচাৰিছোঁ। অসমৰ সংবাদ মাধ্যমক যোৱা তিনি বছৰত মই মিনিমাম 30,000 প্ৰশ্ন উত্তৰ দিছোঁ। যিসকল সংবাদ মাধ্যমে এই খবৰটো মুখ্যমন্ত্ৰীয়ে কোৱাৰ লগে লগে ডাঙৰ ডাঙৰ হেডলাইন বনায়, মই তেখেতসকলক সুধিব বিচাৰিছোঁ যে মই বিজেপিলৈ কিয় যাব লাগে, মই বিজেপিলৈ কিয় যাব লাগে, এক নম্বৰ মোৰ প্ৰশ্ন। যিসকল সংবাদ মাধ্যমে মুখ্যমন্ত্ৰীয়ে আমুক মই বিজেপিলৈ যাবলৈ ক'লে ডাঙৰকৈ বজাই দিয়ে, মই তেওঁলোকক সুধিছোঁ যে মই যদি বিজেপিলৈ যাওঁ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'ব নেকি, মই যদি বিজেপিলৈ যাওঁ সেইদিনাখন চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি হ'ব নেকি, মই যদি বিজেপিলৈ যাওঁ যোৱা 2023 চনত 10,00,000 নিবনুৱা নতুনকৈ পঞ্জীভূত হৈছে। তৰুণ গগৈ ডাঙৰীয়াক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰশ্ন সুধিছিলে যে 25,00,000 নিবনুৱা সংস্থাপন কেতিয়া হ'ব, আপুনি 1,00,000 চাকৰি দিব নোৱাৰিলে, 84,000 চাকৰি জব ভেকেঞ্চি আছিলে, সোণোৱাল ডাঙৰীয়া সময়ৰ পাছত জব ভেকেঞ্চি পৰি আছিলে, আপোনালোকে জানে যিখিনি চাকৰি দিছে তাৰ 84,000 জব ভেকেঞ্চি, নট এ ছিংগুল নিউ জব ক্ৰিয়েটেড বাই হিমন্ত বিশ্ব শৰ্মা, জব ভেকেঞ্চি। আজি যেতিয়া যেতিয়া মই কাখনৰ কথা কৈছোঁ, মই ৰামান্না বৰা কি হ'ল টিভিটো হ'লনে নাই, টিভিটো এফালে অলপ লগাই দিওঁ, এই মানুহজনৰ বিশ্বাসযোগ্যতা কিমান, মই টিভিত আপোনালোকক কেইটামান শ্বট দেখুৱাম, এই মানুহজনৰ কেতিয়া কৈছে এই কথাটো, এটা মাইণ্ড গেম, এটা চাইক'লজিকেল ৱাৰ, মনস্তাত্ত্বিক এখন যুদ্ধ মুখ্যমন্ত্ৰীয়ে খেলিব বিচাৰিছে, কি বুলি, কি মনস্তাত্ত্বিক যুদ্ধ, কি মাইণ্ড গেম খেলিছে। যেতিয়া কংগ্ৰেছে ক'ব, দেৱব্ৰত শইকীয়া অখিল গগৈ যেতিয়া ক'ব যে ছয় জনগোষ্ঠী জনজাতিকৰণ কেলৈ নহ'ল, তেতিয়া তেখেতে ক'ব ভূপেন বৰা বিজেপিলৈ আহিব। মই যদি প্ৰশ্ন সুধো যে ব্ৰহ্মপুত্ৰ খনন কেলৈ নহ'ল, দুইপাৰে এক্সপ্ৰেছ হাইৱে কেলৈ নহ'ল, তেতিয়া তেখেতে ক'ব ভূপেন বৰা আমুক তাৰিখে বিজেপিলৈ আহিব। কথাটো আপোনালোকে মন কৰিব, এই মানুহজনে যোৱা বিধানসভা ইলেকশ্যনত কৈছিলে যে যিমান খিলঞ্জীয়া মানুহ আছে চৰকাৰী মাটিত বহি আছে চবকে ভূমিপত্ৰ দিয়া হ'ব, আপোনালোকে লিখি লওক বুলি কৈছিলে। এতিয়া আমি এটা ছাৰ্ভে কৰি আছোঁ, কিমান খিলঞ্জীয়া মানুহে ভূমিপত্ৰ পাবলৈ বাকী আছে, এই ছাৰ্ভে লিষ্ট মই আপোনালোকক দি আছোঁ। তেখেতে কৈছিলে লিখি লওক, মই এতিয়া ভিডিঅ' দেখাম আপোনালোকক যে কিমান মানুহে চৰকাৰী মাটিত বহি আছে, চবেই ভূমিপত্ৰ পাব, আৰু কিমানে পালে মই আপোনালোকক লিষ্টখন দিম। এতিয়ালৈকে ভূমিহীন লোকৰ সংখ্যা অকল জনজাতিসকলৰ মাজত মোৰ হাতত থকা তথ্য মতে 11,00,000 মান পৰিয়াল আছে, 11,00,000 মান পৰিয়াল আছে অকল জনজাতি,
অকল জনজাতি ভূমিহীন আৰু তেওঁলোকক ভূমিপুত্ৰ বুলি কোৱা হয়। যিসকলক অসমীয়া জাতিৰ ভূমিপুত্ৰ বুলি কোৱা হয় তেওঁলোকৰ মাজত লাখ লাখ ভূমিহীন আছে। সেই কথাটো যেতিয়া আপুনি উলিয়াব, সেইটোতো দলৰ সভাপতি হিচাপে, দলৰ নেতা হিচাপে মই উলিয়াব লাগিব। এতিয়া তেওঁ কৈ দিয়া যে ভূপেন বাক লৈ চিন্তা কৰিব নালাগে, তেওঁ বিজেপিলৈ আহি আছে। মই আজি আপোনালোকক এষাৰ কথা আজিৰ পাছত এই প্ৰশ্ন মই উত্তৰ নিদিওঁ। অসমৰ কোনো সংবাদ মাধ্যমক মই বিজেপিলৈ যাম নে নেযাম মোক প্ৰশ্ন সোধাৰ আগতে মোক ক'ব লাগিব যে মই বিজেপিলৈ কিয় যাম, মই বিজেপিলৈ কিয় যাম, ইয়াৰ উত্তৰ মোক লাগিব। কিয় যাব লাগে, অসমৰ কোনটো কোনটো বিষয়ত মই পাল্টি মাৰিলে লাভ হ'ব, কোনটো কোনটো বিষয়ত মই দল বদলৰ লাভ হ'ব। আৰু মই কবিতাটো গাই দিছো আপোনালোকক যে এম এল এ যদি মোৰ সপোন হ'লহেঁতেন, বিধানসভাই যদি মোৰ লক্ষ্য হ'লহেঁতেন, 14 চনৰ পাছত বহুত কেইটা ইলেকশ্যন পাৰ হৈ গ'ল। 14 চনত বিজেপি আহিছে, তাৰপাছত 4টা ইলেকশ্যন পাৰ হৈ গ'ল। আৰু মুখ্যমন্ত্ৰী যে কৈছে 2টা ছিট, আজি মই আপোনালোকক ঘোষণা কৰি থৈছো, যদি দলে অনুমতি দিয়ে, দলে যদি মোক অনুমতি দিয়ে, মই 2026ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ইলেকশ্যন খেলিম। আৰু এইটো মই আগতেও কৈছো, এইটো মই আগতেও এদিন জালুকবাৰীত ভাৰত জোৰ যাত্ৰা কৰোঁতে কৈছিলোঁ, মই খেলিম। মই সেনা নহয়, মই দলৰ সেনাপতি, কিন্তু মুখ্যমন্ত্ৰীয়ে জ্বলন্ত সমস্যাবিলাকৰ কথা যেতিয়া আমি কওঁ, অখিল গগৈ ডাঙৰীয়াই, ৰকিবুল হুছেইন ডাঙৰীয়াই, দেৱব্ৰত শইকীয়া ডাঙৰীয়াই, ঘাটোৱা ডাঙৰীয়াই যেতিয়া কথাবিলাক কয়, তেওঁক সেইটোৰপৰা ফালৰি কাটি ইছ্যুটো ডাইভাৰ্ট কৰি বিৰোধীক পেংলাই কৰা আৰম্ভ কৰে, বিৰোধীক পেংলাই কৰা আৰম্ভ কৰে। অখিল গগৈ ডাঙৰীয়াই যেতিয়া বিধানসভাত থিয় কথা এটা কয়, আপোনালোকে দেখি থাকে পেংলাই কৰা আৰম্ভ কৰে। দেৱব্ৰত শইকীয়া ডাঙৰীয়াই যেতিয়া কথা এটা কয়, মন্ত্ৰীবিলাকে পেংলাই কৰা আৰম্ভ কৰে। বিৰোধী কোন? বিৰোধী সংবিধান প্ৰদত্ত অসমৰ ৰাইজে দিয়া এটা অধিকাৰ, বিৰোধী নৈতিকতা শৃংখলাবোধ আৰু নীতিৰ আধাৰত ৰাইজৰ এক শক্তিশালী কণ্ঠ, সেই কণ্ঠক মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে পেংলাই কৰে। কি কাৰণে পেংলাই কৰে? কাৰণ তেখেতৰ গুৰিত জ্বলন্ত সমস্যাবিলাকৰ সমাধানৰ কোনো উপায় নাই। তেখেতে আজি 27খন টুল গেট বহাইছে ৰাস্তাত। এই প্ৰশ্ন যদি আপুনি কোনোবাই সোধে কালিলে, ক'ব এওঁ বিজেপিলৈ আহিব, এওঁ মোৰ মানুহ। আশা কৰ্মী ৰাজপথত, অংগনাবাদী ৰাজপথত, গাঁওবুঢ়া ৰাজপথত, টেটৰ টিচাৰ ৰাজপথত, কম্পিউটাৰ টিচাৰ ৰাজপথত, ভেনচাৰ স্কুলৰ মাষ্টৰে পেটত গামোচা বান্ধি স্কুললৈ অহা যোৱা কৰি আছে। গাঁৱত 2000 স্কুল বন্ধ হৈ গ'ল, 2000 নতুন মদৰ দোকান হ'ল। যেতিয়া আপুনি এই কথাবিলাক ক'ব, তেতিয়া ক'ব এওঁ মোৰ মানুহ, এওঁ পেং, এওঁ মানে বিজেপিলৈ আহিব, পেংলাই কৰে। এই পেংলাই, এই মনস্তাত্ত্বিক চাইক'লজিকেল যুদ্ধ, ইছ্যু ডাইভাৰ্ট কৰাৰ তেওঁ যি ষড়যন্ত্ৰ, তাত কংগ্ৰেছ দলে ভৰি নিদিয়ে। মই অসমৰ সংবাদ মাধ্যমকো হাত জোৰ কৰি অনুৰোধ কৰিম যে মুখ্যমন্ত্ৰীৰ ইছ্যু ডাইভাৰ্টৰ এই যুদ্ধখনত, এই ষড়যন্ত্ৰত অসমৰ সংবাদ মাধ্যমেও জাতীয় স্বাৰ্থ পালন কৰিবৰ কাৰণে, জাতীয় স্বাৰ্থক সন্মুখত লৈ আমি যি শক্তি, সাহস আৰু নিৰৱিচ্ছিন্ন আপোচবিহীন যুদ্ধ আমি আৰম্ভ কৰিছোঁ, সেই যুদ্ধখনক উদগনি দিবৰ কাৰণে অসমৰ সংবাদ মাধ্যমেও এই বিষয়টো ওপৰত দৃষ্টি নিবদ্ধ কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ। ধন্যবাদ। এপিচিচিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে বিজেপিত যোগদান কৰিব দিন বাৰ পৰ্যন্ত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ দিলে, গতিকে আপোনালোকৰ দলত বা আপোনাক ব্যক্তিগতভাৱে নিশ্চয় আঘাত আনিছে। আৰু ৰাণা গোস্বামী ডাঙৰীয়াৰ কথা যদি আমি ক'বলৈ যাওঁ, তেখেতেও আপোনাৰ দৰে কথা কৈ আছিলে, কিন্তু শেষত দেখিব নগ'লো তেখেতে হঠাৎ যোগদান কৰিলে, গতিকে সংবাদ মাধ্যমে মুখ্যমন্ত্ৰীৰ কথা কিয় বিশ্বাস নকৰিব, তাৰ আগতেও তেওঁ ইংগিত দি আছিলে। ঠিকে আছে, এতিয়া আপোনালোকে তাৰমানে এনেকে ভাবে নেকি
যে আমার দলের ওয়ার্কিং প্রেসিডেন্ট গৈ বিজেপির ভাইস প্রেসিডেন্ট হল। এটা কালে যদি মই বিজেপিলে যাও মূর স্থানটো কি আজি মই কি নয় মই সেখানে খুঁজছো আপনাদের মোক তিনটা কারণ দিয়ক না আপনাকে আপনি মো পছন্দ ভালো কেটে লোক আইনী ব্যবস্থা লোম নে নলম কিন্তু এটা মূল কথাটো হয়েছে 5 জুন আজি যদি মই কোর্টলে যাও এইটো 5 জুনের আগত অর্ডার আহিব নাকি মোক মূর যুদ্ধখন আরম্ভ হয়েছে 4 জুনের কারণে 4 জুনের আগত 1 নম্বর 2 নম্বর মই আইনী যুঁজলে যাওয়া মোক কারণে 1 মিনিটও অসুবিধা নাই সেইটো প্রবলেম হওয়া নাই কিন্তু মই হিমন্ত বিশ্ব শর্মায় কি কৈছে মোক যে দুখন সিট দিব অসমৰ 14খন লোকসভা সিট বিলোৱাৰ ক্ষেত্ৰত মোৰ হাইকমাণ্ডে তেওঁৰ হাইকমাণ্ডে তেওঁৰ সৈতে যেনেকৈ কথা পাতে মোৰ হাইকমাণ্ডে মোৰ সৈতে তেনেকৈ কথা পাতিছে কথাটো আপোনালোকে চাই লওক তেওঁ যিখন চকীত বহি আছে মুখ্যমন্ত্ৰী চকীত সেইখন চকীত বহাৰ আগতে তৰুণ গগৈ ডাঙৰীয়া হিতেশ্বৰ শইকীয়া ডাঙৰীয়া যিখন চকীত বহিছিলে সেইখন চকীত মই বহি আছো কথাটো তাৰপাছতো যদি অসমৰ সংবাদ মাধ্যমে কয় যে ডিফেমেশন কেস এটা কইলে আপোনালোকে বিশ্বাস করব মই কথা দিছো আপোনালোকক কালিলে আরম্ভ করিম কেস মই এটা ভবা নাছিলো কেলে মোৰ কথা হৈছে 4 জুনের আগত সিদ্ধান্তটো হব লাগে টুমরো আই উইল ফাইল ডিফেমেশন কেস এগেইনস্ট চিফ মিনিষ্টার কিন্তু এটো অকল মোৰ বিৰুদ্ধে হোৱা না এটো অকল মোৰ বিৰুদ্ধে হোৱা না আৰু মোৰ ক্ষেত্ৰত অসমৰ সংবাদ মাধ্যম সাক্ষী যোৰহাট থানাৰ সন্মুখলৈও আপোনালোক গৈছে গুৱাহাটী সি আই ডি অফিসের সন্মুখলেও আপনার গেছে মূর ভাইটো মিজোরাম সীমান্তলে ট্রান্সফার হওয়া বলেও আপনাদের নিউজ কৈছে মূর ভাই বয়ারিজনী আগুয়া মাহত ধেমাজি পিছ মাহত বিশ্বনাথ দুমাহত দুবার ট্রান্সফার আপনাদের খবর পায় মূর ঘর ভাঙিবলে দিয়া নোটিশও আপনাদের পাবলিশ কৰিছে মূর পরিবার উপর হওয়া আক্রমণও আপনাদের পাবলিশ কৰিছে তারপরও যদি এজন অতি এই টিভিটা লগাই দিও এজন অতি চলাহী কথাৰে গুজরাটের পানির পাইপর মাজেদি তেজ যায় বলে কোয়া সোনিয়া গান্ধী রাহুল গান্ধীর প্রতি কৃষ্ণ প্রেম আছে বলে কোয়া হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার কথাটোহে আপনার কারণে বেশি বিশ্বাসযোগ্য ভূপেন বরা আপনার কারণে বিশ্বাসযোগ্য নহয় তো মই তেজেরে লিখি দিম আপনাদের কক যদি সেটু বিচার না সেটু যদি বিচার যদি আমি প্রক্ষেপ করা প্রার্থীজনক রাইজে সর্বাধিক গুরুত্ব দিয়ে সেটা আমার কারণে গৌরবের কথা গৌরব গগৈ হাতের সিম্বলত খেলিব রাইজে রাইজর ব্যাখ্যা বিশ্লেষণ বেলেগ বেলেগ হব পারে আমি তাত কিয় বেয়া পাম মানুষজনের প্রতি মন ধানটোয়ের প্রতি কণটো মানুষজনের প্রতি মনটো আমার হয়েছে ভারতীয় জাতীয় কংগ্রেসের মনোনীত প্রার্থী শ্রীযুত গৌরব গগৈ এটা আপনি ভোট দিতে যদি কয় যে মই বিবেক ভোট দিছো গৌরবক দিম কোনোবাই কব পারে বিজেপিও যে মই বিজেপি কর্মী কিন্তু মই গৌরব গগৈক ভাল পাওঁ আমি হাতত ধরিম নাকি যে আপনি এই পদুম ফুল মানুষ আপনি হাতত ভোট নিদিব উইল বি হ্যাপি মানুহে গৌরব গগৈ বিৰুদ্ধে লাগি আছে হিমন্ত বিশ্ব শর্মা এক্স কংগ্রেস পীযুষ হাজরিকা এক্স কংগ্রেস জয়ন্ত মল্ল এক্স কংগ্রেস ইয়াত কত বিজেপি লাগি আছে তপন গগৈ কংগ্রেস বিজেপি আছিল নেকি তপন গগৈ ডাঙরিয়া বিজেপি আছে গতি যুক্ত গৌরব গগৈ ডাঙরিয়া কৈছে মই যেটো বুঝিছো যে এতিয়া বিজেপিটোত বিজেপি নাই এটা বিজেপি কংগ্রেস যুক্ত বিজেপি গতি কংগ্রেস যিখিনি মানুহ সিন্ডিকেটর অভিযোগত অভিযুক্ত হওয়ার কারণে কংগ্রেস দলের পৰা আঁতৰি গৈছিলে সেই গোটেই দাদা ব্রিগেডর সিন্ডিকেট টিমটো আহি আজি যোৰহাটত নামিছে সেইটো মই এতিয়া নকওঁ আপোনালোকে চাই থাকক আপোনালোকে দেখি আছে এইবিলাক কথা কি হৈ আছে অলৰেডি মই ইলেকশ্যন কমিশনক দিলোঁ অলৰেডি মই ক'বলৈ পাহৰিছোঁ
হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় যে আমার দলক কিনিম বলে কয় লৈ যাম বলে কয় এই ইতিমধ্যে মানে টুইটারত আছেই আপনাদের মানে দিম লিঙ্কটি যদি দিয়ে দিয়া অলরেডি মানে অভিযোগ দিছোঁ কিন্তু দিলে একো লাভ নাই ইলেকশন কমিশন দুজন কমিশনারে রিজাইন দিলে কিবা হল নাকি কিয় রিজাইন দিলে মুখ খুলিছে নাকি আজি আমার যখন যুঁজ এখন গণতন্ত্র আর সংবিধান বসার যুঁজ বলে আমি কিয় কয়ে আছো কারণ তাত অভিযোগ দিয়ে লাভ নাই আপনাদের পরামর্শ দিয়েছে ন্যায়ালয় আমি কালে ন্যায়ালয়লে যাব কিন্তু ন্যায়ালয়তো কি হয়ে আছে এতিয়া মুখ্য ন্যায়াধীশ গৈ কত বহি আছে কোরপা কলে গোল সবই জানে